যদিও কলপাত দেশীয় খাদ্য আৰু পৰম্পৰাৰ এক অবিচ্ছেদ্য অংশ হৈ আহিছে কিন্তু ইয়াৰ স্বাস্থ্যৰ উপকাৰিতাও আছে কলপাত হৈছে এণ্টিঅক্সিডেণ্টৰ এক শক্তিক্ষেত্ৰ যি কোষৰ ক্ষতি বিলম্বিত বা প্ৰতিৰোধ কৰাত সহায় কৰিব পাৰে এইবোৰত বৃহৎ পৰিমাণৰ পলিফেনল থাকে যিবোৰ খাদ্যৰ দ্বাৰা শোষিত হয় যি পাৰ্কিনছন আৰু উচ্চ ৰক্তচাপৰ দৰে ৰোগ প্ৰতিৰোধ কৰে এইবোৰে আমাৰ শৰীৰত ক্ষতিকাৰক মুক্ত ৰেডিকেল নিষ্ক্ৰিয় কৰাত সহায় কৰে লগতে বাৰ্ধক্য জীৱনশৈলী ৰোগ আৰু কৰ্কট ৰোগৰ সৈতেও যুঁজিব পাৰে কলপাতবোৰৰ বেক্টেৰিয়াৰোধী গুণাগুণো আছে যি খাদ্যত বীজাণুৰ সৈতে যুঁজিব পাৰে কলপাতবোৰত মমৰ দৰে আৱৰণ থাকে যিয়ে ধূলি আৰু লেতেৰা বস্তুবোৰ দূৰত ৰাখে কলৰ পাতত খোৱাটো কেৱল স্বাস্থ্যকৰ নহয় অৰ্থনৈতিকো ই এণ্টিঅক্সিডেণ্টেৰে ভৰপূৰ গতিকে আমাৰ শৰীৰৰ বাবে ভাল ইয়াৰ উপৰিও পাতবোৰে প্লাষ্টিকৰ কাটলেৰীতকৈ অধিক পৰিৱেশ অনুকূল বিকল্প প্ৰস্তুত কৰে আশা কৰিছোঁ এই ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকে কিছুমান তথ্য শিকিব পাৰিলা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰা মই আলোচনা কৰা তথ্যবোৰ জানিবলৈ পাই যদি সন্তুষ্ট হৈছা লাইক এটা কৰি দিয়া বন্ধুবৰ্গ আৰু সহপাঠীসকলৰ সৈতে শ্বেয়াৰ কৰিবা এই ভিডিঅ'টো ইমানতে এৰিছোঁ নেক্সট ভিডিঅ'ত পুনৰ লগ পাম ধন্যবাদ